টেঙাখাত নদেওঘৰিয়া কনকলতা গোট আৰু দুলিয়াসান অইলৰ উদ্যোগত চিকিৎসা শিবিৰ শতাধিক লোকৰ স্বাস্থ্য পৰীক্ষা সম্পন্ন ডিব্ৰুগড় জিলাৰ টেঙাখাত ৰাজচক্ৰৰ অন্তৰ্গত তথা নকাৰী ভেকুলাজান গাঁও পঞ্চায়তৰ দেওঘৰীয়া ৱাৰ্ডত বুধবাৰে স্থানীয় কনকলতা গোট আৰু দুলিয়াসান অইল ইণ্ডিয়াৰ উদ্যোগত এটি স্বাস্থ্য পৰীক্ষা শিবিৰ অনুষ্ঠিত কৰা হয়। খাদ্যটো ৰাইজলৈ বুলি অনা হয়। ঠিক ধৰণে তেনেকৈ অইল ইণ্ডিয়া নিবেদিতসকলেও তেখেতসকলেও আমাক এনেকৈ সহায় সহযোগ কৰি আহিছে প্ৰতি বছৰে। এইবাৰ সেইটো নেকি পলম হ'ল, সেই গতিকে এই জানুৱাৰী মাহতে কৰিবলগীয়া হৈছে। আৰু প্ৰতি বছৰে যাতে আমাকো এনেকৈ অইল ইণ্ডিয়া লিমিটেড তৰফৰ পৰা আমাক এনেকৈ সহায় সহযোগ আগবঢ়াই যাব বুলি আমি আশা ৰাখিছোঁ। আৰু এইবিলাক ৰাইজ আহিছে, তেওঁলোকেও দুই এটা সহায় সহযোগ পাওক বুলি আমি এইখিনি কনকলতা গোটে আমাৰ ফালৰ পৰাও আগবঢ়াইছোঁ। ইয়াত দুই আশা কৰোঁ। অইল হস্পিটালৰ বিশিষ্ট চিকিৎসক ডাক্তৰ দীপজ্যোতি চেতিয়া আৰু ডাক্তৰ চন্দনা পাটোৱাৰীয়ে সমাপন কৰা এই শিবিৰত প্ৰায় শতাধিক স্থানীয় লোকৰ স্বাস্থ্য পৰীক্ষা কৰি যাৱতীয় ঔষধ পাতি বিতৰণ কৰা হয়। এই শিবিৰ পৰিচালনা ক্ষেত্ৰৰ গোটৰ সভানেত্ৰী টুটুমণি গগৈ আৰু সম্পাদিকা মীনাক্ষী গগৈৰ লগতে গাঁওখনৰ অন্যান্য লোকসকল উপস্থিত থাকি সহায় সহযোগিতা আগবঢ়োৱা দেখিবলৈ পোৱা যায়। নিউজ ডেস্ক ৰিপৰ্ট, টেঙাখাত লাইভ।